মামা হুকুমি মামা সপোন দেখাই ঠগিলে যে জুৱা বতা মাটি ঘৰত লৈ কৰিলে গোটালা অসমৰ জনতাই দেখিলে জ্বলিলা হে মামা সপোন দেখুৱাই কৰিলে দুটা হে মামা অসম লুটিলে দিলে শুকা মামা মাতিলে উন্নয়ন আহে 10 বছৰ পালো কত জানো গল খ্ৰীষ্টে কন্দে মজদুৰে কান্দে তেওঁলোকৰ তাতো নালাগে কোলাহল হে মামা সপোন দেখুৱাই কৰিলে ধোকা হে মামা অ মামা অসম লুটিলে দিলে শুকা কেনেকৈ সাম্ৰাজ্য গঢ়িলা অসমৰ জনতাক এৰি ভাগি পালিলা পাহাৰ তুলি সম্পত্তি বানালি জনতাৰ বুকুত বিস্ত চতালি হে মামা সপোন দেখুৱাই কৰিলে ধোকা শুকা বিদেশত কেনেকৈ সাম্ৰাজ্য গঢ়িলা অসমৰ জনতাক এৰি ভাগি পালিলা পাহাৰ তুলি সম্পত্তি বানালি জনতাৰ বুকুত বিস্ত চতালি হে মামা সপোন দেখুৱাই কৰিলে ধোকা হে মামা অ মামা অসম লুটিলে দিলে শুকা দিলে শুকা বিদেশত কেনেকৈ সাম্ৰাজ্য গঢ়িলা তোৰ দিন আহিব এটা জানা এইটো ব্যংগাত্মক গীত জনী ৰাজনৈতিক ঠগিবাজিৰ ওপৰত এটা কঠোৰ মন্তব্য সুৰ দিলে দাৰুণ হব